তথা উদ্ধারকর্তা যীশুখ্রীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুল নামৰ দৈনিক দিনতালৈ বিশেষ অভিনন্দন। আজি 21 মে দিন মঙলবাৰ 2024। আজি যি বিষয় আমি পাঠ কৰিম, যি বিষয় শিকিম, এয়া হ'ল তেওঁলোকৰ আধিপত্য হওক। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয়ে কি আমি পাঠ কৰিম। আদি পুস্তক 1:26 আহক আমি পাঠ কৰোঁ। তাৰপাছত ঈশ্বৰে ক'লে, আমি নিজৰ প্ৰতিমূৰ্তিৰ দৰে আমাৰ সাদৃশ্যৰে মানুহ নিৰ্মাণ কৰোঁ হওক। তেওঁলোকে সমুদ্ৰৰ মাছ, আকাশৰ চৰাই, ঘৰচীয়া পহু, সমুদায় পৃথিৱীত বগাই ফুৰা প্ৰাণীৰ ওপৰত অধিকাৰ চলাওক। ঈশ্বৰে মানুহক সকলো জীৱ জন্তুৰ ওপৰত শাসন কৰা কৃতিত্ব দিছিল। আদমৰ সৃষ্টিৰ বিষয়ে প্ৰথম উল্লেখ আদি পুস্তক 1:26 পোৱা যায়। তেওঁ আদম কেৱল আদি পুস্তক 1:29 উল্লেখ কৰা হৈছে। আদম নামৰ অৰ্থ হৈছে যে ৰঙা বালি। ঈশ্বৰে আদমক আত্মা আৰু শৰীৰৰ ব্যক্তি হিচাপে সৃষ্টি কৰিছিল। হাৱাক আদমৰ পৰাই সৃষ্টি কৰা হৈছিল আৰু দুয়োজনৰ সিও অৱস্থাত নিৰ্দোষীৰ পাপী নাছিল। প্ৰতিদিনে দিনটোৰ শীতলত প্ৰভুৱে তেওঁলোকৰ ওচৰলৈ গৈছিল আৰু তেওঁলোকৰ লগত খোজ কাঢ়িছিল। আদমক কিমান বছৰত সৃষ্টি কৰা হৈছিল? আৰ্ক বিশ্বপ জেমছ উচাৰে এই বিষয়টোৰ ওপৰত গৱেষণা কৰিছিল। বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰি তেওঁ সিদ্ধান্ত প্ৰকাশ কৰিছিল যে আদম খ্ৰীষ্টপূৰ্ব 4004 সৃষ্টি হৈছিল। এই তথ্যসমূহ প্ৰকাশ পোৱাৰ মাত্ৰ কেইবছৰমান পিছতে পাষ্টৰ জন লাইটফুটে এই প্ৰবন্ধ প্ৰকাশ কৰিলে আৰু এই সিদ্ধান্তত উপনীত হ'ল যে আদমৰ সৃষ্টি খ্ৰীষ্টপূৰ্ব 4004 অক্টোবৰ 23 পুৱা 9 হয়। এই কথাবোৰ সত্যতা আৰু নাজানে, কিন্তু প্ৰতিজন মানুহে নিজৰ সৃষ্টিৰ উদ্দেশ্য জানিব লাগে। পাচনি পৌলে কৈছে IFSC CODE 2:10 যে, কিয়নো আমি ঈশ্বৰৰ কাৰিকৰী আৰু যি সৎ কাম ঈশ্বৰে আমাৰ কাৰণে আগেয়ে প্ৰস্তুত কৰিলে, এই পথত চলিবলৈ আৰু সৎ কাম কৰিবলৈ ঈশ্বৰে আমাক খ্ৰীষ্ট যীশুত সৃষ্টি কৰিলে। আমি যিসকলে ঈশ্বৰতে প্ৰতিমূৰ্তি আৰু উপমাত সৃষ্টি কৰিছে, তেওঁৰ সন্তান হিচাপে জীয়াই থকা উচিত আৰু তেওঁৰ দৰে ভাল কাম কৰা উচিত। আমাৰ প্ৰভুৱে ভাল কাম কৰি ঘূৰি ফুৰিছিল আৰু চৈতানৰ দ্বাৰা নিপীড়িত হোৱা লোকসকলে সকলোকে সুস্থ কৰিছিল। পাচনি কৰ্ম 2:38। যেতিয়া আপুনি পবিত্ৰ আত্মা লাভ কৰিব, তেতিয়া তেওঁ আপোনাৰ হৃদয়ত উৰি থাকিব আৰু আপোনাক ভাল কাম কৰাৰ উদ্দেশ্যৰ নেতৃত্ব দিব। যেতিয়া আপুনিও ক'ব পাৰিব, প্ৰভু জীৱৰ আত্মা মোৰ স্থিতি ৰৈছে, কাৰণ জীৱা মোক অভিষিক্ত কৰিলে নম্ৰ লোকসকলৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ, ভগ্ন চিত্ৰীসকলক সুস্থ কৰিবলৈ, বন্দীত্বত থকাসকলৰ আগত মুক্তিৰ কথা ঘোষণা কৰিবলৈ আৰু বন্দী আলত থকাসকলক মুকলি কৰিবলৈ। আজি পবিত্ৰ বাক্য পোৱাৰ যোগেদি প্ৰভু যিছে পৰোটা উন্টা সকলো প্ৰতি চৰকী মাকিৰ বাদ আজি বোলে অটাৰ বটা কাললৈকে সকলো কথা ধন্যবাদ আমি হাৰিলোঁ।